গুৱাহাটীত চালকৰ আহনত বহিল হেণ্ডিমেন গ্ৰীণ বাছৰ হেণ্ডিমেনে মহতিয়ালে কেইবাজনক খানাপাৰাত শোকাবহ পথ দুৰ্ঘটনাত থিতাতে নিহত এজন চিটি বাছ নহয় ৰাজধানী গুৱাহাটী মহানগৰীত এইবাৰ চি এন জি গ্ৰীণ বাছৰ সন্ত্ৰাস এইখন অভিশপ্ত গ্ৰীণ বাছৰ খুন্দাত নিহত হল এজন অটো চালক গুৱাহাটী খানাপাৰাৰ ঘৰখনৰ পৰা দিনটোৰ বাবে এইখন অটোলৈ ওলাই আহিছিল 42 বছৰীয়া হিতেশ কলিতা পিছে খানাপাৰাতেই ৰৈ আছিল মৃত্যুদূত ৰূপী বাছখন বাছৰ খুন্দাত থিতাতে নিহত হল অটো চালক হিতেশ কলিতা তেওঁৰ এক নম্বৰত আছিল গাড়ীখন মানে সেইফালৰ পৰা মানে গ্ৰীণ কালাৰৰ মানে গাড়ী এখন আহি আছিছিল মানে হিতেশ কলিতা যিজন ডেড হ'ল তেওঁৰ গাড়ীখন খুন্দে আমাৰ তিনিখন গাড়ী মানে খুন্দাই লৈ গৈ আগলৈকে তাৰপাছতে ই সম্ভৱ দৌৰ মাৰিব বিচাৰিছিলে নেকি নাজানো এই গাড়ীৰ তলত সোমাই গৈছে যাই পেলাই মই দেখিলোঁ সি গাড়ীৰ তলত সোমাইছে টানি জানি মই তাৰ পৰা উলিয়ালোঁ দুৰ্ঘটনা সংঘটিত কৰা এইখন বাছৰ পৰিচালকে নিয়ন্ত্ৰণ কৰিছে ষ্টিয়াৰিং ৰখাই থোৱা অটোকে ধৰি বাছখনৰ খুন্দা আন দুজনকৈ লোককো গুৱাহাটী ঘটিকলখিত দুখ লগা ঘটনাটো দুৰ্ঘটনাৰ পিছতে খানাপাৰাত পৰিবহণ বিভাগৰ তালাচী অৱশ্যে দুৰ্ঘটনাৰ পিছত যান বাহন আৰক্ষীয়ে জব্দ কৰে ঘাতকৰূপী বাছখন লগতে আটক হয় হেণ্ডিমেন আৰু চালক আৰু তাৰ পিছৰ এই দৃশ্য ৰাতি ৰাতি 7:45 হৈছিল সেই শোকাবহ পথ দুৰ্ঘটনাটো য'ত থিতাতে নিহত হৈছিল এজন লোক আৰু এই দুৰ্ঘটনাটোৰ ঠিক 4 ঘণ্টাৰ পিছত যেন হঠাৎ তৎপৰ হ'ল ৰাজ্যৰ পৰিবহণ বিভাগ আৰু শেহতীয়াকৈ এই সমগ্ৰ দুৰ্ঘটনাটোৰ পিছত এই মুহূৰ্তত পৰিবহণ বিভাগে দুৰ্ঘটনাক লৈ এই মুহূৰ্তত ঘোষণা কৰিছে তদন্তৰ ইয়াৰ মাজতে খানাপাৰাৰ জি এছ ৰোডত মহানগৰ জিলাৰ পৰিবহণ বিভাগৰ চলিল অভিযান ব্যক্তিগত তথা বাণিজ্যিক বাহনৰ বিৰুদ্ধে কঠোৰ হৈছে পৰিবহণ বিভাগ 31 মাৰ্চৰ পূৰ্বে বাহনৰ বকেয়া কৰ পৰিশোধ কৰিবলৈ আহ্বান 550 কোটি টকা কৰ সংগ্ৰহৰ উদ্দেশ্যে ৰাজপথত পৰিবহণ বিভাগ এছ টি চি ডি জি এমৰ লগত মই কথা পাতিছোঁ ইতিমধ্যে অটো সন্থাৰ লগতো আমি কথা পাতিছোঁ তেওঁলোককো মাতিছোঁ ডি জি এমৰ সন্মুখত আজি আমাৰ আৰ টি এফতে মিটিং এখনো আছে তাত ডিছকাশ্যন হ'ব আৰু আৰু ষ্ট্ৰিক্ট কৰি দিয়া হ'ব যাতে কোনো কাৰণতে ড্ৰাইভাৰৰ সলনি বাছ হেৰি বহিব নোৱাৰে আৰু যি পৰিচালনা যোনে পৰিচালনা কৰি আছিলে বাছ দুটা গোষ্ঠীয়ে কৰে তেওঁলোকক আমি আমাৰ তৰফৰ পৰা ৰিটাৰ্ণ ইনষ্ট্ৰাকশ্যন দিয়া হ'ব যাতে ইন ফিউচাৰত যদি এনেকুৱা হয় বিহিত ব্যৱস্থা লোৱা হ'ব গুৱাহাটীৰ পৰিবহণ বিষয়াৰ দাবী পূৰ্বতকৈ মহানগৰত হ্ৰাস পাইছে পথ দুৰ্ঘটনাৰ সংখ্যা পিছে ৰাজপথৰ পৰা এনে তালাচী নাইকিয়া হোৱা মানেই ঘটে ধাৰাবাহিক পথ দুৰ্ঘটনা প্ৰশাসনৰ এক সূত্ৰৰ তথ্য অনুসৰি বিগত 15 দিনত গুৱাহাটীত দুৰ্ঘটনাত মৃত্যু 19 গৰাকী লোকৰ হয় খেলো ইণ্ডিয়াৰ সময়ছোৱাত এইখন গুৱাহাটীতে পথ দুৰ্ঘটনাৰ ফলত কৰুণ মৃত্যু সাৱটিলে 19 গৰাকী লোকে তাৰ মাজতে গুৱাহাটীত অব্যাহত ট্ৰাক ডাম্পাৰ বাছৰ দৌৰাত্ম এতিয়া প্ৰশ্ন উঠিছে ভুল কাৰ তীব্ৰবেগী বাহন অথবা চালকৰ কৰ্মজ্ঞানহীনতাৰ বাবে অকালতে হেৰাই গ'ল বহুজন খুনীয়া হৈ ৰ'ল বহুলো হৈ গ'ল বহুতৰে ঘৰত কান্দোনৰ ৰোল গুৱাহাটীৰ পৰা দীপাংকৰ দাস নিউজ 18 অসম নৰ্থ ইষ্ট